নমস্কাৰ বন্ধুসকল, এইচ বি জি কে ষ্টোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ বিষয়ে আলোচনা কৰিম। দৰকাৰী যিখিনি পৰীক্ষাত আহিব পৰা প্ৰশ্ন সেইখিনি ইয়াত সন্নিৱিষ্ট কৰিছোঁ, তথ্য হিচাপেও দিছোঁ। গতিকে আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম, তেখেতৰ জন্ম 1871 চনৰ 24 অক্টোবৰত নকাৰী গাঁও উত্তৰ লখিমপুৰত তেখেতৰ জন্ম হৈছিল আৰু মৃত্যু তেখেতৰ 7 এপ্ৰিল 1946 চন। তেখেতৰ মৃত্যু 7 এপ্ৰিল 1946 চন। পিতৃ হীনাৰাম গোহাঁই বৰুৱা আৰু মাতৃৰ নাম আছিল লম্ভী দেৱী। পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ ৰচনাৰাজি। প্ৰথম তেখেতৰ কবিতা পুথি, কবিতাপুথিকেইখন হৈছে পদ্মপাণী, লীলাকাব্য, জোৰণী, ফুলৰ চানেকী। এইকেইখন মনত ৰাখিব। মাল্টিপুল চইচ কুৱেশ্যনত কোনখন তেখেতৰ কবিতা পুথি, কেইবাখনৰ ভিতৰত এখন দি দিব, সেইখন আপোনালোকে বিচাৰি উলিয়াব পাৰিব, এইকেইটা যদি মনত ৰাখে। উপন্যাসৰ ভিতৰত আছে ভানুমতি আৰু লাহৰী। তেখেতৰ নাটকসমূহৰ ভিতৰত প্ৰথম প্ৰহসনমূলক নাটক কেইখন হৈছে গাঁওবুঢ়া, তেতুনটামুলি, ভূত নে ভ্ৰম। ইতিহাসমূলক নাটক কেইখনত আছে জয়মতী, গদাধৰ, সাধনী, লাচিত বৰফুকন। আৰু পৌৰাণিক নাটকৰ ভিতৰত আছে বান ৰজা। তেখেতৰ আত্মজীৱনীমূলক গ্ৰন্থখনৰ নাম হৈছে মোৰ সোঁৱৰণী। আৰু তেখেতে সম্পাদনা কৰা আলোচনীকেইখন হৈছে বিজুলী, অসমবন্তি আৰু উষা। এইকেইখন মনত ৰাখিব, ইয়াৰ পৰা এম চি কিউ আপোনালোকে পাব পাৰে। এতিয়া কেইটামান প্ৰশ্ন আকাৰেও সন্নিৱিষ্ট কৰিছোঁ, খুব দৰকাৰী প্ৰশ্ন কিছুমানেই দিছোঁ, আপোনালোকে শেষলৈকে চাব। প্ৰথম প্ৰশ্নটো হৈছে পদ্মনাথ গোহাঁই বৰুৱা কিমান চনত অসম সাহিত্য সভাৰ সভাপতি আছিল? তেখেত 1917 চনত শিৱসাগৰ অধিৱেশনৰ সভাপতি আছিল আৰু সেইখনেই অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন আছিল। গতিকে তেখেত অসম সাহিত্য সভাৰ প্ৰথম সভাপতি, এইটো মনত ৰাখিবলগীয়া কথা যে অসম সাহিত্য সভাৰ প্ৰথম সভাপতি আছিল পদ্মনাথ গোহাঁই বৰুৱা আৰু প্ৰথম অধিৱেশনখন হৈছিল 1917 চনত শিৱসাগৰত। 2 নম্বৰ প্ৰশ্নটো হ'ল পদ্মনাথ গোহাঁই বৰুৱাই শ্ৰীমদ ভাগৱত গীতাৰ আধাৰত ৰচনা কৰা গ্ৰন্থখনৰ নাম কি? ইয়াৰ উত্তৰ হৈছে গীতাসাৰ। 3 নম্বৰ প্ৰশ্নটো হৈছে পদ্মনাথ গোহাঁই বৰুৱাই কিমান চনত ৰায় বাহাদুৰ উপাধি লাভ কৰিছিল? উত্তৰ হৈছে 1933 চনত। 4 নম্বৰতে অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ প্ৰথম প্ৰতিষ্ঠাপক সম্পাদক কোন আছিল? পদ্মনাথ গোহাঁই বৰুৱা। 5 নম্বৰত পদ্মনাথ গোহাঁই বৰুৱাই কিমান চনত সাহিত্যিক পেঞ্চন লাভ কৰিছিল? 1906 চনত। তেখেত প্ৰথম সাহিত্যিক পেঞ্চন লাভ কৰা প্ৰথম ব্যক্তি আছিল। এইটো মনত ৰাখিব যে পদ্মনাথ গোহাঁই বৰুৱাই সাহিত্যিক পেঞ্চন লাভ কৰা প্ৰথম ব্যক্তি আছিল। 6 নম্বৰ প্ৰশ্নটো অসমীয়া উপন্যাসৰ জনক বুলি কাক কোৱা হয়? যে অসমীয়া উপন্যাসৰ জনক হৈছে পদ্মনাথ গোহাঁই বৰুৱা। 7 নম্বৰ প্ৰশ্ন পদ্মনাথ গোহাঁই বৰুৱাই ছাত্ৰ অৱস্থাত লিখা কবিতা পুথিখনৰ নাম কি? যে ছাত্ৰ অৱস্থাত তেওঁ এখন কবিতা পুথি লিখি উলিয়াইছিল, সেইখনৰ নাম হৈছে পদ্মপাণী। 8 নম্বৰত পদ্মনাথ গোহাঁই বৰুৱাৰ প্ৰথম উপন্যাসখনৰ নাম কি? তেখেতৰ প্ৰথম উপন্যাসখন হৈছে ভানুমতী। এইটো এটা খুব দৰকাৰী প্ৰশ্ন, এইটো মনত ৰাখিব, তেখেতৰ প্ৰথম উপন্যাসখন ভানুমতী। আৰু এইখনেই হৈছে প্ৰথম অসমীয়া উপন্যাস। এতিয়া প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি, এনেকুৱা যদি এম চি কিউ পায় তেতিয়াহ'লে প্ৰথম অসমীয়া উপন্যাসখন হৈছে ভানুমতী, এইটো মনত ৰাখিব। 9 নম্বৰ প্ৰশ্নটো পদ্মনাথ গোহাঁই বৰুৱাই ৰচনা কৰা একমাত্ৰ গীতি কবিতা পুথিখনৰ নাম কি? তেখেতে ৰচনা কৰা একমাত্ৰ গীতি কবিতা পুথিখনৰ নাম হৈছে জোৰণী। এইটো এটা দৰকাৰী প্ৰশ্ন, এইটো প্ৰশ্ন আহিব পাৰে, এইটো মনত ৰাখিব। 10 নম্বৰ প্ৰশ্নটো পদ্মনাথ গোহাঁই বৰুৱাৰ সাহিত্য সাধনাৰ কীৰ্তিস্তম্ভস্বৰূপ গ্ৰন্থ কোনখন? ইয়াৰ উত্তৰ হৈছে শ্ৰীকৃষ্ণ। গতিকে বৰ বেছি বিশেষ প্ৰশ্ন নাই, খুব দৰকাৰীখিনিয়েই ইয়াত সন্নিৱিষ্ট কৰিছোঁ আৰু 2 এটা তথ্য হিচাপেও যিখিনি দিছোঁ সেইখিনিও ভালদৰে চাব, এইখিনিৰ ভিতৰতে অহাৰ চান্স আছে। গতিকে ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। টেট ৰিলেটেড আগতেও বিভিন্ন ভিডিঅ' প্ৰস্তুত কৰিছোঁ, লিংকসমূহ ডেছক্ৰিপশ্যনত দি দিম, চাব। গতিকে ভিডিঅ'টো চোৱাৰ বাবে যথেষ্ট ধন্যবাদ। আজিলৈ ইমানেই, ধন্যবাদ।